কথাটো বিশ্বাস হোৱা নাই। কাকুতিদাৰ ঘৰতো এনে এটা হ'ব নালাগে। সেই মানুহগৰাকী তেনেকুৱাই, তেওঁ লোকৰ ঘৰখন জ্বলাই ভাল পায়। বৌ বোলে তেখেতৰ ভনীয়েকৰ নিচিনা, মেলাত হেৰালে। আকৌ সাঁথৰ জলজন্মস্থলত বা মাকে চলে সর্বনাশ। এবাৰ কিন্তু আপুনি দেউতাক উত্তৰটো সুধিলে নহব। পিতিককে কব লাগিব। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।